জরে ধিমি ধিমি বিসারি মর দুহাত মসি মসি হেমেকাও সপনি তিয়াকু যে খাখি বহু যুগ নিজেও মা দেউতাৰ অবিহনে খুৰা খুৰীৰ লগত ডাঙৰ হৈছোঁ, গতিকে সেই পৰিস্থিতিটো মই খুব ভালদৰে বুজি পাওঁ। যাবৰ সময় হ'লেই অলপ সোনকাল কৰ, বস্তু বাহানিব সামৰিবলৈ আছেই নহয়। নাই নাই, আমাৰ একো আপত্তি নাই, তোমালোকে যি ভাল দেখা তাকেই কৰিব পাৰা। এজনী ভাল বোৱাৰী হিচাপে নিজৰ কৰ্তব্য আৰু দায়িত্ব পালন কৰিব পাৰিবি। নাজানো মইতো কিমান আদৰ্শ দেখাব পাৰিছো, মানুহেতো মোক মদাহী বুলিয়ে কয়, কিন্তু মানুহৰ মুখত যেতিয়া তোৰ প্ৰশংসা শুনো পিতৃত্বৰ গৌৰৱত মোৰ বুকুখন ফুলি উঠে। সেই গৌৰৱ অক্ষুণ্ণ ৰাখিবলৈ চেষ্টা কৰিম খুৰা। তোৰ জীৱনটো সুন্দৰ হওক, ইয়াতেই সকলোবোৰ আশীৰ্বাদ দি শেষ কৰিবনে? মন্দিৰলৈ নাযায় জানো, পলমেই হ'ল দেখোন। হয়তো বলা বলা, মই কলতহে মনত পৰিল, পাহৰিয়ে আছিল হবলা। হেৰা, অন্ততঃ আজি দিনটোত খং ৰাগ এইবিলাক নকৰিবাচোন। ছোৱালীজনী এঘৰলৈ উলিয়াই দিবলৈ লৈছো, কেনেকৈ কামবোৰ ভালে কুশলে হয় সেইটোহে চিন্তা কৰিব লাগে। কেতিয়াও কল্পনাই কৰা নাছিলো জীৱন সংগী হিচাপে মোৰ জীৱনলৈ আন কোনোবা আহিব বুলি, কিন্তু নিয়তিৰ পৰিহাস মানিবই লাগিব। তুমি সুখী হোৱা।
আৰতি, আজিৰ পৰা এইখন তোমাৰ ঘৰ আৰু নিজৰ ঘৰ বুলি ভাবি দায়িত্ববিলাক পালন কৰি যাবা। আপুনিতো জানেই মই সাধাৰণ ছোৱালী, খুৰা খুৰীৰ লগতে ডাঙৰ হৈছোঁ, বহুত কথাই নেজানো। কেতিয়াবা যদি ক'ৰবাত কিবা ভুল হৈ যায়, ডাঙৰ হিচাপে মোৰ ভুলবোৰ আঙুলিয়াই দিব। চোৱা, জ্যেষ্ঠজনক সন্মান কৰিবা আৰু কণমানিকিটাক মাকৰ দৰে মৰম দিবা, আৰু এগৰাকী ভাল বোৱাৰীৰ দৰে ঘৰখন চলাবা, সকলো ভাল হ'ব। হ'ব হ'ব। আজি তুমি দৰা আহিছে না খুৰা? তোমাৰ কইনাজনী কোন? কইনাজনী তোমালোকৰ খুৰী। তেওঁ আমাৰ ঘৰতে থাকিব? এতিয়াৰ পৰা তেওঁ আমাৰ ঘৰতে থাকিব। প্ৰীতম, মানস আৰু প্ৰিয়াৰ লগত থাকিব, খেলিব। হয়, এতিয়াই খেলো ব'লা। নালাগে, এতিয়া বহুত ৰাতি হ'ল নহয়, এতিয়া শুই থাকা, ৰাতিপুৱা খেলিবা দেই। খোৱা, তুমিও শুই যোৱা। হেৰি, ভাত বাঢ়িছোঁ, ব'ল। মোৰ একেবাৰে ভোক নাই, তুমি খোৱাগৈ যোৱা। ঘৰত এতিয়া মাত্ৰ আমি দুটাই মানুহ, অকলে খাবলৈ ভাল নালাগে নহয়। এৰা, আজি আৰতিলৈ বৰকৈ মনত পৰিছিল। ইমান দিনে তাই সন্তানৰ অভাৱ পূৰাই ঘৰখন ভৰাই ৰাখিছিল, আজি যেন কিবা ঘৰখন উকা উকা হৈ পৰিল। যি হৈছে ভালেই হৈছে, আৰুনো কিমান দিনলৈ গাভৰু ছোৱালী এজনীৰ দায়িত্ব লৈ থাকিলেহেঁতেন। আপুনিতো মদৰ নিচাত একো ক'ব নোৱাৰাই হৈ থাকে, যি চিন্তা কৰিব লাগে মইহে কৰিব লাগে। দায়িত্ব হাৰিবলৈকেতো আমি এঘৰলৈ উলিয়াই দিলোঁ, তাই বা সুখত থাকিব পাৰিবনে নাই সেইটোৱে মোৰ চিন্তা। অহ, কিয় সুখী হ'ব নোৱাৰিব? টকা পইচা থকা মানুহ, অভাৱ অনাতন বুলিবলৈ নাইয়েই। ল'ৰাটোৱেও ভাল ব্যৱসায় কৰে, কোনো সমস্যাই নাই। অ', সেই বুলি কিন্তু তাই আমাক পাহৰিলে নহ'ব দেই। বিয়াৰ আগতে যি চুক্তি কৰা হৈছিল, সেই চুক্তিমতে তাই আমাৰ দায়িত্ব পালন কৰিবই লাগিব। অন্ততঃ মই কিন্তু তাইক পাহৰিবলৈ নিদিওঁ দেই। মাহেকৰ ধন মাহেকৰ মূৰত মই আনিমেই। তুমি কেনেকুৱা মনৰ মানুহে? তুমি সদায় স্বাৰ্থপৰ মানুহৰ দৰে কথাবিলাক চিন্তা কৰা। টকা পইচাই যদি সকলোবিলাক সুখ দিব পাৰিলেহেঁতেন, মানুহৰ জীৱনত সম্পৰ্কবিলাকৰ প্ৰয়োজনেই নাথাকিলেহেঁতেন। টকাই অট্টালিকা কিনিব পাৰে, কিন্তু শান্তি কিনিব নোৱাৰে। টকাই দামী দামী বিচনা কিনিব পাৰে, কিন্তু টোপনি কিনিব নোৱাৰে। হ'ব দিয়ক, হে, আজিৰ দিনত টকা নহ'লে সকলো মিছা। দেখা নাই, আমি ভিকহু কাৰণে ওচৰ চুবুৰীয়া কোনো মানুহে আমাক গুৰুত্বই নিদিয়ে। টকাৰ অভাৱত লঘোণে থকাসকলেহে বুজি পায় টকাৰ মূল্য কিমান। পৃথিৱীখনত বহুত দেখিছো, বহুত শুনিছো, বুজিছে, এইবিলাক বাজে কথা, মোৰ আগত গাই নাথাকিব। হে, তোমাৰ লগত যুক্তি তৰ্ক কৰিবলৈ মোৰ একেবাৰে ইচ্ছা নাই। আৰতীজনীলৈহে চিন্তা লাগিছে, নতুন ঘৰ এখনলৈ গৈ কি বা কৰিছে, কেনেকৈ বা আছে। ফুলসজ্জাৰ নিশা কোঠাত বিনয়ৰ অনুপস্থিতিয়ে মোক আহিবলগীয়া ভৱিষ্যতৰ বিষয়ে বহু কিবা কিবি ইংগিত দিছে। এতিয়াৰ পৰা ঘৰখনৰ সকলো দায়িত্ব তোমাৰ ওপৰত, চম্ভালি ল'ব পাৰিবা বিবাহৰ প্ৰথম নিশা।
এগৰাকী নাৰীৰ কিমান আকাংক্ষা থাকে, কিমান কথা যে ক'ব লগা আছে, কিমান জানিব লগা আছে। অথচ আজিৰ এই মুহূৰ্তটো মই অকলশৰীয়া। ফুলসজ্জাৰ নিশা কোঠাত বিনয়ৰ অনুপস্থিতিয়ে মোক আহিবলগীয়া ভৱিষ্যতৰ বিষয়ে বহু কিবা কিবি ইংগিত দিছে। ভগৱানে যাতে মোক অনাগত ভৱিষ্যতত সকলো পৰিস্থিতিৰ মুখামুখি হ'ব পৰাকৈ সাহস আৰু শক্তি দিয়ে। দেউতা, লওক চাহ কৰোনে দেউতা? কৰা গৈ যোৱা। মানসৰ পিতম উঠিলনে? নাই নাই উঠা। জগাই দিয়াগৈ যোৱা, সিহঁত স্কুললৈ যাব লাগিব নহয়। ঠিক আছে বোৱাৰী। দেউতা, নতুন ঘৰখন তোমাৰ কেনে লাগিছে? ভালেই লাগিছে। এতিয়াৰ পৰা ঘৰখনৰ সকলো দায়িত্ব তোমাৰ ওপৰত, সম্ভালি ল'ব পাৰিবা নহয়। মই জানো নতুন পৰিৱেশ এটাত খাপ খুৱাই ল'বলৈ মানুহক অলপ সময় লাগে, তোমাকো অলপ সময় লাগিব। লাহে লাহে সকলোবোৰ গতানুগতিক হৈ যাব। মই মোৰ প্ৰতিটো দায়িত্ব ভালদৰে পালন কৰিবলৈ চেষ্টা কৰিম, আৰু ক'ৰবাত যদি কেতিয়াবা কিবা ভুল হৈ যায় নিজৰ ছোৱালী বুলি ভাবি শুধৰাই দিব দেউতা। নিশ্চয়, কিন্তু তোমাৰ অলপ কষ্ট হ'ব। একেলগে বহুকেইটা দায়িত্ব আছে তোমাৰ ওপৰত। কণমানিকেইটাৰ মাক হ'ব লাগিব, বিনয়ৰ পত্নী হ'ব লাগিব, আৰু এইখন ঘৰৰ বোৱাৰীৰ দায়িত্বও তুমি পালন কৰিব লাগিব। মোৰ বিশ্বাস আছে তুমি পাৰিবা। মই চেষ্টা কৰিম দেউতা। মিছাতে বহুত কিবা কিবি ভাবি ললো। যিজন মানুহে এই ল'ৰা ছোৱালীকেইটাৰ ভৱিষ্যতৰ কাৰণে নিজৰ জীৱনৰ সকলো সুখ ইচ্ছা আকাংক্ষা ত্যাগ কৰিব পাৰিছে, সেইজন মানুহৰ মনটো কিমান বিশাল হ'ব পাৰে। মোৰ বিশ্বাস আছে এই বিশাল মনটোত মোৰ বাবে অলপ অলপ হ'লেও ঠাই নিশ্চয় ওলাব। আৰতীজনীলৈহে মোৰ বেয়া লাগিছে, বুজিছ?
নিজৰ স্বামীৰ পৰা এনেকুৱা এটা ব্যৱহাৰ পোৱাৰ পাছত এগৰাকী নাৰীৰ মনত কি অনুভৱ হ'ব পাৰে মই নাৰী হিচাপে বুজি পাওঁ। শিশুবোৰৰ মনটো বৰ কোমল, কোনোবাই অলপ মৰম কৰিলেই অতি সহজে আপোন হৈ পৰে। ৰাতিপুৱা দেখিছো নহয় বিনয় তাৰ কোঠাত নাই, মাইনাক লৈ সি বেলেগ এটা কোঠাত শুই আছে। হেৰ বুৰ্বক, তই কথাবিলাক একেবাৰে বুজি নাপাও, তাৰ মানে কি বুজাইছে? কি? বিনয়ে আৰতি কেতিয়াও পত্নী হিচাপে গ্ৰহণ কৰিবই পৰা নাই, মোৰ সন্দেহ হৈছে সেইজনী সি এতিয়াও পাহৰিব পৰা নাই। বেচেৰী আৰতীজনীলৈহে মোৰ বেয়া লাগিছে, বুজিছ? নিজৰ স্বামীৰ পৰা এনেকুৱা এটা ব্যৱহাৰ পোৱাৰ পাছত এগৰাকী নাৰীৰ মনত কি অনুভৱ হ'ব পাৰে মই নাৰী হিচাপে বুজি পাওঁ, তহঁত পুৰুষবিলাকে নাৰীৰ মন কি বুজি পাবি? এই আপুনি বেছিকৈয়ে চিন্তা কৰি আছে পেহী, নতুন সম্পৰ্ক এটা গঢ় লওঁতে ভালদৰে গঢ় লওঁতে কিছু সময় লাগেই, সেইকণ সময় চাগে বিনয় লৈছে। তই কোৱাৰ দৰে যদি কথাখিনি হয় ময়ো ভাল পাওঁ, বিয়াখন পাতিলেই যেতিয়া তাহাঁতৰ সুখৰ হওক সংসাৰখন, কিন্তু বিনয় লৈহে মোৰ সন্দেহ হয়। বিনয় তেনেকুৱা লোৱা নহয়, সি দায়িত্ব ল'লে পালন কৰিব জানে, আপুনি নিশ্চিন্ত থাকক। প্ৰীতম, স্কুললৈ গৈ দুষ্ট নকৰিবা, কৰিবা নেকি? নাই, নকৰো গৰিমা। আৰু ভাইটিক ভালকৈ চাবা, লোৱা যাওঁ গৰিমা, যোৱা। ময়ো খেলিম। খুব কম সময়তে দেখিছো ইহঁত তোমাৰ একেবাৰে আপোন হৈ পৰিছে। শিশুবোৰৰ মনটো বৰ কোমল, কোনোবাই অলপ মৰম কৰিলেই অতি সহজে আপোন হৈ পৰে। ভাল লাগিছে ইহঁতক তোমাৰ লগত এনেকৈ দেখা পাই। তোমাক যদি কিবা প্ৰয়োজন হয় তুমি মোক নিঃসংকোচে ক'বা। আহো দিয়া, স্কুললৈ দেৰি হ'ল, যাওঁ। চাওঁ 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 চাওঁ, মানস নামাচোন। চাবা